নমস্কাৰ টাইমিটলৈ স্বাগতম। ষ্টুডিঅ'ত মই ভাৰ্গৱ দৰা। আপুনি বাৰু আপোনাৰ সন্তানৰ ভৱিষ্যতৰ কথা ভাবি সঞ্চয় কৰাৰ কথা চিন্তা চৰ্চা কৰি আছে নেকি? তেনেহ'লে আপোনালোকৰ বাবে এক ভাল খবৰ লৈ আহিছে ভাৰতীয় ষ্টেট বেংকে, কাৰণ আপোনাৰ সন্তানৰ বাবে ভাৰতীয় ষ্টেট বেংকে আগবঢ়াইছে বিশেষ অফাৰ। দেশৰ সৰ্ববৃহৎ বেংক ভাৰতীয় ষ্টেট বেংকৰ বিশেষ সুবিধা, সন্তানৰ বাবে খুলিব পাৰিব অনলাইন একাউণ্ট, অনলাইন যোগে পেহলা কদম আৰু পেহলি উড়ান নামৰ সঞ্চয় একাউণ্টৰ সুবিধা SBI। এই একাউণ্টৰ জৰিয়তে আপুনি লাভ কৰিব বহু সুবিধা। দৈনিক ধন উলিওৱাৰ সীমাও নিৰ্ধাৰণ কৰা হৈছে একাউণ্টত। কিদৰে এই একাউণ্ট খুলিবলৈ আপুনি সক্ষম হ'ব? প্ৰথমে আপুনি SBI অফিচিয়েল ৱেবছাইট SBI.CO.INলৈ যাওক। তাৰ পিছতে ব্যক্তিগত বেংকিঙত ক্লিক কৰক। এতিয়া একাউণ্ট টেবলৈ গৈ নাবালকৰ সঞ্চয় একাউণ্ট টেবত ক্লিক কৰক। এপ্লাই নাৱত ক্লিক কৰক। তাৰ পিছত আপুনি ডিজিটেল আৰু ইনষ্টা ছেভিং একাউণ্টৰ এটা পপ আপ সুবিধা দেখিব। আপুনি এতিয়া ডিজিটেল একাউণ্ট খোলাৰ টেবত ক্লিক কৰিব লাগিব। তাৰপিছত আবেদন কৰক আৰু পৰৱৰ্তী পৃষ্ঠালৈ যাওক। একাউণ্ট খুলিবলৈ আপোনাৰ সম্পূৰ্ণ তথ্য প্ৰৱিষ্ট কৰক। মন কৰিব যে প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিবলৈ এবাৰ SBI শাখালৈ যোৱাটো প্ৰয়োজনীয়। আপুনি SBI শাখালৈ গৈ অফলাইন যোগেও একাউণ্ট খুলিব পাৰে। টাইমেটৰ দৰ্শকক জনাই আছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, যে যদি আপুনি আপোনাৰ সন্তানৰ ভৱিষ্যতৰ কথা ভাবি সঞ্চয় কৰাৰ কথা চিন্তা চৰ্চা কৰিছে, তেনেহ'লে SBI আগবঢ়াইছে বিশেষ অফাৰ। আৰু পেহলি উড়ান সঞ্চয় একাউণ্ট, য'ত নেকি উপলব্ধ হ'ব বিভিন্ন ধৰণৰ সুবিধা, আৰু এই সুবিধাসমূহ কৈ দিছোঁ। ইয়াত ATM ডেবিট কাৰ্ডৰ সুবিধাও আছে আৰু প্ৰতিদিনে 5,000 টকালৈকে ধন আপুনি উলিয়াব পাৰিব। ইয়ে মোবাইল বেংকিং সুবিধাও প্ৰদান কৰিব, য'ত আপুনি প্ৰতিদিনে 2,000 টকালৈকে স্থানান্তৰ কৰিব পাৰে। ইয়াৰ লগতে বিভিন্ন ধৰণৰ পৰিশোধ কৰিব পাৰে। ইণ্টাৰনেট বেংকিং সুবিধাত প্ৰতিদিনৰ 5,000 টকালৈকে স্থানান্তৰ কৰিব পাৰে। ইয়াতো চেক বহীৰ সুবিধা দিয়া হৈছে আৰু নাবালকে পেহলি উড়ানত কোনো অভাৰড্ৰাফ্ট সুবিধা লাভ নকৰে। ইয়াৰ পিছত কৈ দিছোঁ পেহলা কদম সঞ্চয় একাউণ্ট আৰু তাত কি কি লাভালাভ আছে। এই একাউণ্টত মোবাইল বেংকিং সুবিধা আছে, যিয়ে 2,000 টকা পৰ্যন্ত সকলো ধৰণৰ বিল পৰিশোধ কৰিব পাৰে। তদুপৰি দৈনিক লেনদেন কৰাৰ সীমা ৰখা হৈছে আৰু শিশুৰ নামত বেংক একাউণ্ট খুলিলে ATM ডেবিট কাৰ্ড সুবিধাও প্ৰদান কৰা হৈছে। আৰু এই কাৰ্ডখন নাবালক আৰু অভিভাৱকৰ নামত জমা কৰা হ'ব। আৰু এনেদৰেই SBI আগবঢ়াইছে আপোনাৰ সন্তানৰ বাবে এই বিশেষ সুবিধা। পুনৰবাৰ কৈছোঁ যে দুখনকৈ আঁচনি আচলতে ইয়াত লোৱা হৈছে SBI তৰফৰ পৰা। এখন হৈছে পেহলা কদম সঞ্চয় একাউণ্ট আৰু পেহলি উড়ান সঞ্চয় একাউণ্ট। আৰু পেহলা কদম সঞ্চয় একাউণ্টত সুবিধা হিচাপে লাভ কৰিব দৈনিক লেনদেন কৰাৰ সীমা ৰখা হৈছে। এই একাউণ্টত মোবাইল বেংকিং সুবিধা আছে, যিয়ে 2,000 টকা পৰ্যন্ত সকলো ধৰণৰ বিল পৰিশোধ কৰিব পাৰে। আৰু ইণ্টাৰনেট বেংকিং সুবিধাৰ প্ৰতিদিনে 5,000 টকালৈকে লেনদেনৰ সীমা নিৰ্ধাৰণ কৰা হৈছে। ইয়ে আপোনাক সকলো ধৰণৰ বিল জমা কৰিবলৈ অনুমতি দিয়ে। তদুপৰি অভিভাৱকৰ বাবে ব্যক্তিগত দুৰ্ঘটনা বীমা আৱৰণো দিয়া হৈছে। ঠিক একেদৰে পেহলি উড়ান সঞ্চয় একাউণ্টৰ সুবিধাসমূহ হৈছে, ইয়াত ATM ডেবিট কাৰ্ডৰ সুবিধা আছে আৰু প্ৰতিদিনে 5,000 টকালৈকে ধন উলিয়াব পাৰে। ইয়ে মোবাইল বেংকিং সুবিধা প্ৰদান কৰে, য'ত আপুনি প্ৰতিদিনে 2,000 টকালৈকে স্থানান্তৰ কৰিব পাৰে। ইয়াৰ লগতে বিভিন্ন ধৰণৰ পৰিশোধো আপুনি কৰিব পাৰে। ইয়াতো
চেক বহি সুবিধা দিয়া হৈছে। আৰু এনেদৰেই ভাৰতীয় ষ্টেট বেংকে এতিয়া আপোনাৰ সন্তানৰ বাবে আগবঢ়াইছে এইদৰে সুবিধা।